নমস্কাৰ, মই আছিলোঁ বিনয় কাশ্যপ। আমি শৃংখলা আগবঢ়াই আছিলোঁ যে বুধ দেৱতা লগ্নৰ পৰা কোন কোন ভাৱত কেনেকুৱা ধৰণৰ পৰিণাম দিব যেতিয়া বুধ দেৱতাক গোচৰ কৰিব। ঠিক আছে, আমাৰ টপিকটো হ'ল যে ট্ৰেনজিট অফ বুধ ফ্ৰম লগ্না। ঠিক আছে, ট্ৰেনজিট অফ মাৰ্কাৰী ফ্ৰম লগ্না। চাওক, বুধ দেৱতাৰ নেচাৰ কেনেকুৱা হয়, সৰু ল'ৰাৰ নিচিনা। বুধ দেৱতা যদি শুভ গ্ৰহৰ লগত থাকে শুভ ফলদায়ী হয়, অশুভ গ্ৰহৰ লগত থাকিলে অশুভ ফলদায়ী হয়। এই বুধ দেৱতাক যিহেতু বুজা অকণমান দিগদাৰ, ঠিক আছে, এই বুধ দেৱতাক প্ৰেডিক্ট কৰোঁতে অলপমান সাৱধান হোৱা দৰকাৰ। চাওক, যেতিয়া আমি ট্ৰেনজিট প্ৰেডিক্ট কৰিম তেতিয়া জন্ম লগ্নত কি কি ইভেণ্ট হ'ব সেইটোৰ বিষয়ে আমি নাচাওঁ, যে আজিৰ দিনটোত কি ঘটনা ঘটিব, সেইটো কেনেকুৱা ধৰণৰ পৰিণাম দিব, তাৰ ওপৰতহে আমি আলোচনা কৰিম। ঠিক আছে, জন্ম লগ্নৰ পৰা যেতিয়া থাৰ্ড হাউচত বুধ দেৱতা ভ্ৰমণ কৰি থাকিব কেনেকুৱা ৰিজাল্ট দিব, তাৰ আগতে আমি জানিব লাগিব যে এই বুধ দেৱতা জন্ম লগ্ন কুণ্ডলীখনৰ লগত কেনেকুৱা ৰিলেশ্যন। চাওক, সামান্য সিদ্ধান্তই কি কয় যে বুধ দেৱতা যদি 1, 5, 9, 4, 10 এনেকুৱা হ'বৰ অধিপতি হয়, বুধ দেৱতা কুণ্ডলীখনৰ কাৰণে কি হ'ব, শুভ ফলদায়ী গ্ৰহ হ'ব। শুভ জেগাত যদি উচ্চ হয় তেনেহ'লে বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হ'ব। আৰু যদি শুভ গ্ৰহৰ লগত যদি শুভ জেগাত জ্যোতি বান্ধে তেনেহ'লে বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। ঠিক তেনেকৈ বুধ দেৱতা যদি অশুভ স্থানৰ অধিপতি হয়, 6, 8, 12ৰ অধিপতি হয়, নিজ অৱস্থাত যদি থাকে বা অশুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধি থাকে, বুধ দেৱতাই অশুভ ফল দিয়ে। এই বস্তুবিলাক আমি জানা দৰকাৰ হয়। যেতিয়া আমি গম পাম যে বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ নে অশুভ ফলদায়ী গ্ৰহ, তাৰপিছত যেতিয়া ট্ৰেনজিট কৰিব, শুভ অৱত কৰিব নে অশুভ অৱত কৰিব, সেইটো ইমান মেটাৰ নকৰে। এইটো মেটাৰ কৰিব যে যদি শুভ ফলদায়ী গ্ৰহ হয়, শুভ জেগাত ভ্ৰমণ কৰিলে শুভ ফল বেছিকৈ বঢ়াব, অশুভ জেগাত ভ্ৰমণ কৰিলে অশুভ ফল, যিটো শুভ ফল আছে সিমানখিনি বৃদ্ধি নকৰে। তাকে আমি জানো আহক যে বুধ দেৱতা যদি লগ্নৰ পৰা থাৰ্ড হাউচত ভ্ৰমণ কৰি থাকে আৰু শুভ ফলদায়ী গ্ৰহ হয়, যেনে 1, 5, 9, 4, 10 এনেকুৱা হ'বৰ অধিপতি হয়, উচ্চ হয়, বা অশুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধি থাকে, তেনেহ'লে তেনে জাতক বা জাতিকাই কেনেকুৱা ধৰণৰ পৰিণাম পাব। তেওঁৰ কি হয়, সুস্থ মগজুৰে কাম কৰে তেনে জাতক বা জাতিকা, মাইণ্ড ষ্টেবল থাকে, কোনো তেওঁক প্ৰভোগ কৰিব নোৱাৰে, কিবা ক'লেও তেওঁ নিজৰ শান্ত স্বভাৱৰ দ্বাৰা কৰ্ম খুব ভালকৈ কৰিব পাৰে। যিমানবিলাক কাম আছে, অল জবছ আৰ ৱেল অৰ্গেনাইজ এণ্ড ডান বাই কেয়াৰফুলি। ঠিক আছে, ডান কেয়াৰফুলি। যিমান কৰ্ম আছে সকলো খুব অৰ্গেনাইজ, শৃংখলাবদ্ধভাৱে আৰু বহুত সাৱধানতাৰে কৰে যদি বুধ দেৱতা ট্ৰেনজিটত লগ্নৰ পৰা থাৰ্ড হাউচত ভ্ৰমণ কৰি থাকে। আৰু তেওঁৰ কি হয়, ৰাইটিং স্কিল, লিখনি বহুত ইমপ্ৰুভ হৈ যায়, খুব ভাল ভাল লিখিব পাৰে তেনে জাতক বা জাতিকা, খুব ভাল ৰাইটাৰ হয়। আৰু কমিউনিকেশ্যন স্কিল বাঢ়ে। কেনেকুৱা কমিউনিকেশ্যন স্কিল, ইণ্টাৰনেট ৰিলেটেড কমিউনিকেশ্যন স্কিল জাতক বা জাতিকাৰ বহুতখিনি বৃদ্ধি হয়। এই বুধ দেৱতা যদি অশুভ হয়, যেনে 6, 8, 12ৰ অধিপতি হয়, বা নিজ হয়, বা পাপী গ্ৰহৰ লগত যদি জ্যোতি বান্ধি থাকে, তেনেহ'লে কি হ'ব, তেওঁৰ কৰ্মবিলাক ৱেল অৰ্গেনাইজ নহয়, শৃংখলাবদ্ধভাৱে তেওঁ কৰ্ম কৰিব নোৱাৰে, বাণীত দুখ থাকিব, তেওঁৰ এলেহুৱা ভাগৰুৱা তেনেকুৱা ধৰণৰ প্ৰতিফলিত হৈ থাকিব। তেওঁক নিজকে এনেকুৱা লাগিব যে তেওঁ বহুত ভাগৰুৱা, বহুত এলেহুৱা হয়। আৰু কৰ্মত বহুত এক্টিভনেছ একদম কমি যায়, আৰু লগতে চাফ চিকুণতাৰ পৰা জাতক বা জাতিকা দূৰত থাকে। চাফ চিকুণতা অকল দৈহিক চাফ চিকুণতাৰ কথা কোৱা নাই, কৰ্ম চাফ চিকুণতাও তেওঁৰ কমি যায়। নিগেটিভ প্ৰভাৱবিলাক জাতক বা জাতিকাই দিয়ে, কমিউনিকেশ্যন স্কিলবিলাক ৰৈ যায়। যিহেতু বুধ দেৱতা এটা ৰাশিত 18 দিন থাকিব, এই 18 দিন জাতক বা জাতিকাৰ সমস্যা আহিব যদি তেওঁ অশুভ ভাৱৰ অধিপতি হয়। এই সৰু সৰু বস্তুবিলাক যেতিয়া আমি বুজি পাম, জানিম ইয়াক কেনেকৈ লগাব লাগে। চাওক, যে প্ৰথম কথা হ'ল কি, লগ্ন কুণ্ডলীৰ লগত বুধ দেৱতাৰ সম্পৰ্ক চাই থাকিব, শুভ ফলদায়ী হয় নে অশুভ ফলদায়ী হয়। যদি শুভ ফলদায়ী হয়, আমি আলোচনা কৰাৰ ধৰণে জাতক বা জাতিকাই তাৰ পৰিণাম পাব। অশুভ ফলদায়ী হ'লে এনেকুৱা ধৰণৰ অসুবিধাবিলাক জাতক বা জাতিকাই পাব। আপোনালোকৰ কুণ্ডলীত লগাই চাওক যে কেনেকুৱা ধৰণৰ ৰিজাল্ট বুধ দেৱতাই দিয়ে। আশা কৰোঁ এই সৰু সৰু ভিডিঅ'বোৰ অলপ হ'লে ইনফৰ্মেটিভ হ'ব। অহা ভিডিঅ'ত বুধ দেৱতাৰ চতুৰ্থ ভাৱত গোচৰৰ ফলৰ বিষয়ে আমি জানিম। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব
ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ